প্ৰথমে কিছু দৃশ্যাংশ চাই লওক শাৰী শাৰী তামোল গছ নাৰিকল কল ফু মাৰি ভাত খাব পৰাকৈ পৰিচ্ছন্ন এই বাৰীখনে আপোনাক লৈ যাব মোমাই তামুলীৰ সেই আদৰ্শ তামোলৰ বাৰীখনলৈ আটোম টোকাৰিকৈ সজোৱা এই কৃষিপাম্পখন আছে চৰাইদেউৰ চলাপথাৰত চলাপথাৰৰ খেতিয়ক তিলেশ্বৰ সন্দিকৈৰ এইখন প্ৰগতি কৃষি ফাৰ্ম এইজন কৃষকে মূৰৰ ঘাম মাটিত পেলাই আটু কৰিছে প্ৰগতি কৃষি পাম আৰু প্ৰগতি কৃষি পামত আজি উপস্থিত হৈছোহি এন ডি টুৱেণ্টি ফ'ৰ অতি পৰিষ্কাৰ পৰিচ্ছন্নকৈ সজাই তোলা বাৰীখনত আছে হাঁহ কুকুৰাৰ ফাৰ্মো প্ৰায় চাৰিটা দশক পূৰ্বে একো মাটিত কেইজোপামান তামোল ৰুই তিলেশ্বৰ সন্দিকৈয়ে গঢ়ি তুলিছিল এইখন কৃষি উদ্যান এয়া মই হাজিৰা কৰিছিলোঁ হাজিৰা কৰি থাকোঁতে এদিন মোৰ মনলৈ আহিলে মোৰ ঘৰৰ পৰা এজন মানুহে এটুকা কল কিনি নিছিলে চৌবিছ টকাত আৰু মই হাজিৰা কৰি পাইছিলোঁ এসপ্তাহত ছয়ত্ৰিছ টকা গতিকে মই সেই হাজিৰা পইচাৰ লগত তুলনা কৰি চালোঁ মই এদিনত চৌবিছ টকা আৰু মই সেইদিনাই ঠিক কৰিলোঁ যে মই আজিৰ পৰা মই খেতিৰ লগত জড়িত হ'ম এই কৃষি উদ্যানখনৰ জৰিয়তে কোনো আৰ্থিক অসুবিধা নোহোৱাকৈ পৰিয়াল চলাই আছে আদৰ্শ কৃষকগৰাকীয়ে আধুনিক জীৱনৰ ধামখুমীয়াত ক্ৰমশ হেৰাই যাবলৈ ধৰা আপোন মাটিৰ গোন্ধ থকা এইখন ফাৰ্ম এতিয়া হৈ উঠিছে আকৰ্ষণৰ কেন্দ্ৰ প্ৰজন্মসকলক যুৱক যুৱতীসকলক উঠি অহা আজি চাকৰিমুখী নহয় ঠিক মোৰ দৰেই বুলিয়ে ক'ব লাগিব ধৰি লওক যদি আমি কৃষি কৰ্মৰ লগত জড়িত হওঁ চাকৰিমুখী নহয় যদি এনেকৈ কৃষিমুখী হয় দেশখনৰ লগতে নিজৰ অৰ্থনীতিও নিজৰ ঘৰখনো চলিলে আৰু দেশকো সহায় কৰা হ'ল সোণাৰীৰ পৰা মৃত্যুপৰ্ণ গগৈ ৰিপৰ্ট এন ডি টুৱেণ্টি ফ'ৰ